দেশৰ উদীয়মান শিল্পী তথা কলা কুশলীসকলক উৎসাহ আৰু প্ৰেৰণা যোগাবৰ বাবে প্ৰতিটো বৰ্ষতে ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ তৰফৰ পৰা তেওঁলোকলৈ এক বিশেষ জলপানি আগবঢ়োৱা হয় আৰু আমাৰ বাবে অতি গৌৰৱৰ এক বিষয় যে অসমৰ সুযোগ্য সন্তান তথা উদীয়মান মুকাভিনেতা কংকন তালুকদাৰলৈ এইবাৰ মুকাভিনয় যি শাখা সেই শাখাত তেখেতলৈ ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ তৰফৰ পৰা এক বিশেষ জলপানি আগবঢ়োৱা হৈছে। আমি এতিয়া হয়তো কিছু কথা পাতিবৰ কাৰণে যত্ন কৰিম। পোনপ্ৰথমে নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু অনুভৱটো জানিব বিচাৰিছোঁ। ধন্যবাদ। আচলতে অনুভৱ বুলি ক'ব লাগিলে খুবেই ভাল লাগিছে, খুবেই গৌৰৱান্বিত হৈছোঁ। ভাৰত চৰকাৰৰ যি সাংস্কৃতিক মন্ত্ৰালয়ৰ অধীনত যি প্ৰতি বছৰে যুৱ শিল্পীসকলক সন্মানিত কৰি আহিছে, জলপানী প্ৰদানৰ ব্যৱস্থা কৰি আহিছে আৰু এই বৰ্ষৰ 2021-22 বৰ্ষৰ যি জলপানী যি বঁটা সেই বঁটা লাভ কৰিবলৈ মই সক্ষম হৈছোঁ। গতিকে মই খুবেই ভাল লাগিছে মুকাভিনয় শিতানত এই বঁটা লাভ কৰিবলৈ। মই খুবেই গৌৰৱান্বিত আৰু আগলৈ মুকাভিনয়ৰ বিভিন্ন কাম কৰি যাম বুলি মই মনতে থাকি নিশ্চয়কৈ আমিও গৌৰৱান্বিত যাতে এনেকুৱা এটা সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। গতিকে আৰু এটা কথা জানিব বিচাৰিম যে মুকাভিনয় ক্ষেত্ৰখনৰ লগত কেতিয়াৰ পৰা জড়িত হৈছিলা আৰু আহিবলগীয়া যিসকল প্ৰজন্ম তেওঁলোকক কি ক'বা? মই আচলতে প্ৰথমতে মুকাভিনয় কৰা নাছিলোঁ। 2015 চনত মই পাঠশালাত অনুষ্ঠিত নাটকৰ শিক্ষানুষ্ঠান নাটমণ্ডল পাঠশালাত গুৰু নিকুল কুমাৰ মেধিৰ আণ্ডাৰত মই নাটকৰ শিক্ষা গ্ৰহণ কৰিছিলোঁ আৰু তেনেকৈয়ে নাটমণ্ডলতে মই পৰৱৰ্তী সময়ত মই মোৰ গুৰু মুকাভিনয়ৰ গুৰু ডক্টৰ কুলদীপ পাটগিৰিক লগ পাইছিলোঁ আৰু তেনেদৰে মই মুকাভিনয় তেওঁৰ পৰা মুকাভিনয়ৰ শিক্ষা গ্ৰহণ কৰিছিলোঁ আৰু তেতিয়াৰ পৰাই মুকাভিনয় অসমৰ বিভিন্ন অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত মুকাভিনয় প্ৰদৰ্শন কৰি আহিছিলোঁ আৰু লগতে মুকাভিনয় চৰ্চা প্ৰসাৰ আৰু প্ৰচাৰৰ যি দায়িত্ব তেনেদৰে মই কাম কৰি গৈছিলোঁ আৰু এয়া আচলতে এই যি বঁটা লাভ জলপানী লাভ কৰিছোঁ ইয়াৰ কাৰণে আচলতে আপুনি ইণ্টাৰভিউ দিব লগা হয় আৰু এয়া মই তৃতীয়বাৰলৈ ইণ্টাৰভিউ দি পেলাই তৃতীয়বাৰ দিছিলোঁ আৰু এইবাৰ মই সফল হৈছোঁ আৰু আহি থকা দিনকেইটাত মই মুকাভিনয়ৰ কাম কৰি যাম। অকল ইয়াতে ক্ষান্ত হৈ নাথাকোঁ আৰু কাম কৰিব লগা বহুত আছে। মুকাভিনয় ক্ষেত্ৰখনৰ প্ৰচাৰ আৰু প্ৰসাৰৰ যিহেতু দায়িত্ব লৈছোঁ, দায়িত্ব বুলিয়ে ক'ব লাগিব, যিহেতু দায়িত্ব লৈছোঁ গতিকে ইয়াৰ বাবে আৰু অধিক তীব্ৰতৰভাৱে মই কাম কৰি যাম আৰু আহি থকা মানে মোৰ যিখিনি অনুজ তেওঁলোকক মই ক'ব বিচাৰোঁ যে মুকাভিনয় এনেকুৱা এটা কলা যিটো কলা আমি কোনো যিটো কলাত আমি কোনো ভাষাৰ ব্যৱহাৰ কৰোঁ। আচলতে ভাষা নোহোৱাকৈ মুকাভিনয় আমি দৰ্শকক মানে বুজাই দিওঁ। গতিকে মুকাভিনয় এনেকুৱা এটা কলা আৰু এই কলাৰ প্ৰচাৰ আৰু প্ৰসাৰ হ'ব লাগে, এই কলাৰ চৰ্চা হ'ব লাগে। গতিকে সকলোৱে ওলাই আহক, মুকাভিনয় কৰক, মুকাভিনয় আঁকোৱালি লওক আৰু যিহেতু ভাৰত চৰকাৰে আমাৰ বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ জলপানীৰ ব্যৱস্থা কৰিছে, আগৰ পৰাই চলি আহিছে এনেকুৱা এনেধৰণৰ জলপানী, গতিকে যিহেতু সহায় কৰি আছে আচলতে আমি কষ্ট কৰি যাব লাগে, আমাক যিখিনি সহায় কৰিব লাগে আমাৰ ৰাইজে আমাৰ চৰকাৰে আমাক সহায় কৰি যাব, গতিকে আমি কাম কৰি যাব লাগে, আমি কষ্ট কৰি যাব লাগে নিজৰ ফিল্ডত। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল কংকন তালুকদাৰ, তেখেতে ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ যি উদীয়মান যিসকল শিল্পী তথা কলা কুশলীসকললৈ জলপানী আগবঢ়াই তেওঁলোকৰ কলা তথা তেওঁলোকৰ যি তেওঁলোকৰ প্ৰদৰ্শন যাতে ভৱিষ্যতে আৰু অধিক উন্নত হয় সেইবাবে তেওঁলোকক যাতে তেওঁলোকৰ উৎসাহ আৰু প্ৰেৰণা যোগাবৰ বাবে এই জলপানী আগবঢ়োৱা হয় আৰু আমাৰ বাবে অতি গৌৰৱৰ কথা যে এইগৰাকী অসমৰ সন্তান, সুযোগ্য অসম সন্তান কংকন তালুকদাৰে 2021 বৰ্ষৰ 2021-22 বৰ্ষৰ যি জলপানী আজৰি আনিবলৈ কাৰণে সক্ষম হৈছে।